Hello dear students, মই Chisty Sir আৰু তোমালোকে চাই আছা Chisty Sir Classes. আজি মই ক্লাস 10 ৰ ত্ৰিভুজ ট্ৰায়াঙ্গলছৰ 3 নম্বৰ উদাহৰণ এটা আছে 3 নম্বৰ উদাহৰণত এইটো দিয়া আছে এইটো মই তোমালোকক আজি কি কৰিম বুজাই দিম একেটা তোমালোকে বুজি পাব লাগিব বুজি নাপালে তোমালোকৰ ভিতৰৰ অনুশীলনীত যে আছে সেইবিলাক তোমালোকে কৰাত সলভ কৰাত তোমালোকৰ কি হ'ব অসুবিধাৰ সন্মুখীন হ'বা সেইকাৰণে মই কি ভাবিছো মই তোমালোকক উদাহৰণত যে আছে এইকেইটা তোমালোকক বুজাই দিব লাগিব এইকেইটা বুজি পালেহে তোমালোকে কি কৰিব পাৰিবা ফাৰ্দাৰ তোমালোকে আগবাঢ়ি যাব পাৰিবা এটি ইয়াতে চোৱাচোন ইয়াতে কি বুলি কৈছে মই ত্ৰিভুজটো ইয়াতে আঁকি থৈ দিছো হয় ইয়াতে কি বুলি কৈছে ত্ৰিভুজ PQR ৰ PS by SQ is equal to PT by TR এইটো তোমালোকে মনত পৰিছে নে এইটো উপপাদ্য 2 নম্বৰত এনেকুৱা কিবা তোমালোকে পাইছিলা তাৰ পিছত কি কৈছে PST এইটো কোন কাৰ সমান বুলি কৈছে PRQ কোনৰ সমান বুলি কৈছে তেনেহলে আমাক কি প্ৰমাণ কৰিব দিছে এই যে ত্ৰিভুজ এইটো আছে PQR এইটো কি সমদ্বিবাহু ত্ৰিভুজ সমদ্বিবাহু ত্ৰিভুজ সমদ্বিবাহু ত্ৰিভুজ A B C ত্ৰিভুজ এটা কেতিয়া সমদ্বি হ'ব সমদ্বি দুডাল সমদ্বি বাহু সমান দি দুডাল বাহু কেতিয়া সমান হ'ব যেতিয়া এইটো কোণ সমান হ'ব এইটো কোণৰ তেতিয়া হলে বিপৰীত বাহুবিলাক কি হ'ব সমান হ'ব এটো তোমালোকে জানা সমদ্বিবাহু ত্ৰিভুজৰ এইটো এটা ধৰ্ম কি যদি এইটো বি কোণটো যদি সি কোণৰ সমান হয় বি কোণৰ বিপৰীত বাহু AC সি কোণৰ বিপৰীত বাহু AB সমান হ'ব যদি সমান হয় তেতিয়া হলে ইয়াতে গঠন কৰা ত্ৰিভুজ ABC কি হ'ব সমদ্বিবাহু ত্ৰিভুজ হ'ব এখিনি তোমালোকে বুজিব লাগিব এতিয়া আমাৰ কি বুলি কৈছে চোৱাচোন তোমালোকে এখিনি মই মুছি দিলো এখিনি আমাৰ জাস্ট বেসিক আৰু ইয়াতে কি বুলি কৈছে এতিয়া চোৱা PST এইটো কোন কাৰ সমান বুলি কৈছে PRQ এইটো কোন তাৰ মানে তোমালোকে এতিয়া এনে জাস্ট ধৰি লোৱা S কোণটো কাৰ সমান বুলি কৈছে R কোণৰ সমান বুলি কৈছে মই বুজি পোৱাৰ কাৰণে S আৰু R দিলো তোমালোকক এনে এনেকৈ কোন থাকিলে পুৰা নামটো লিখিব লাগে যদি আমি PTS তাৰ মানে এইটো কোন বুজাব PRQ এইটো কোন বুজাব PQR এইটো কোন বুজাব কিন্তু মই ইয়াতে অলপ সিম্পলি তোমালোকক বুজাই দিম S কোন মানে তোমালোকে এইটো কোন ধৰিবা R কোন মানে এইটো কোন ধৰিবা এটা প্ৰথম কন্ডিশন এটা তোমালোকে দিয়া আছে কি কন্ডিশনটো দিয়া আছে তোমালোকে জান ST প্ৰথম কন্ডিশনটো তোমালোকে চাই লোৱা PS এইটো PS বাই কি দিয়া আছে SQ দিয়া আছে ইয়াৰ অনুপাতটো কাৰ সমান বুলি কৈছে PT বাই TR ৰ অনুপাতৰ সমান বুলি দিয়া আছে যদি অনুপাত সমান হয় তেতিয়া হলে কি হ'ব ST সমান্তৰাল কি হ'ব QR এইডালৰ সমান্তৰাল হ'ব এইডাল কাৰ সমান্তৰাল হ'ব এইডালৰ সমান্তৰাল হ'ব এইটো প্ৰথম কন্ডিশন মতে যেটো কন্ডিশন তোমালোক ইয়াতে দিয়া আছে এই কন্ডিশন মতে 2 নম্বৰ উপপাদ্য 6.2 উপপাদ্য মতে কি হ'ব যদি এনেকৈ হয় তেতিয়া হলে এইডাল বাহু এইডালৰ সমান্তৰাল এতিয়া তোমালোকে চাবা এনেকৈ এইডাল বাহু এইডাল এনেকৈ লিখা সমান্তৰালডাল এনেকৈ সমান্তৰাল বুলি ধৰি লোৱা এইডাল হৈছে ST এইডাল ST আৰু এইডাল হৈছে কি QR অলপ সময়ৰ কাৰণে তোমালোকে ত্ৰিভুজটো পাহৰি যোৱা দুডাল সমান্তৰাল কি লবা বাহু লবা ৰেখা লবা তোমালোকে লৈ পেলাই সেট কৰি দিয়াছো এনেকৈ সেট কৰি দিয়া ঠিক আছে সেট কৰি দিয়া তাৰ মানে P আৰু এইডালৰে সেট কৰি দিয়া তাৰ মানে এতিয়া এইটো কোণ আৰু এইটো কোণ কি হ'ব সমান হ'ব এইটো কোণ যদি 60 ডিগ্ৰী হয় এইটো 60 হ'ব এইটো যদি 50 হয় এইটো 50 হ'ব এইটো যদি x হয় এইটো x হ'ব কিয় কম পাইছানে
তাৰ মানে এতিয়া তোমালোকে এইটো কোণ আৰু এইটো কোণ কি হ'ব অনুৰূপ কোণ সমান্তৰাল আৰু একে ৰেখাৰ ফালে আছে এইটো কোণ আৰু এইটো কোণ সদায় সমান হ'ব তেতিয়াহ'লে আমি কি লিখিব পাৰোঁ তোমালোকে চোৱাচোন ST আৰু QR সমান্তৰাল হয় তেতিয়াহ'লে আমাৰ এই কোণটো আৰু এই কোণটো অনুৰূপ কোণ নহ'ব জানো অনুৰূপ যদি এইটো 60 হয় এইটো 60 হ'ব এইটো 40 হ'লে এইটো 40 হ'ব এইটো 70 হ'লে এইটো 70 হ'ব অনুৰূপ কোণ এইটো কোণৰ সমান এইটো কোণৰ সমান সাপোজ এইটো কোণ 60 ডিগ্ৰী আৰু এইটো কোণ 60 ডিগ্ৰী দিয়া আছে বুলি ধৰা এজ ফৰ এক্সাম্পল দেই দিয়া নাই কিন্তু তোমালোকে ধৰা সমান বুলি কৈছে আমি এটা মান এটা দিলো এইটো আৰু এইটো কি বুলি কৈছে সমান বুলি দিছে ক'ত সমান বুলি দিছে PST PRQ PST PRQ কোন দুটা সমান আমি মান এটা ধৰিলো বুজাৰ কাৰণে কি ধৰিলো 60 বুলি ধৰিলো ঠিক আছে আৰু এতিয়া এইটোত মই তোমালোকক বুজালো কি এইটো কোণৰ সমান তাৰ মানে এইটো কোণ সমান এইটো কোণ যদি এইটো 60 হয় সমান হলে এইটো 60 হ'ব লাগিল পাইছা বুজি তোমালোকে নিশ্চয় বুজি পাইছা যদি এইটো কোণ 60 হয় এইটোৰ সমান এইটো 60 হয় তেতিয়াহলে এইটো কোণ তোমালোকে চোৱা কিউ কোণটো কাৰ সমান আৰৰ সমান কিহৰ কাৰণে সমান হৈছে এইটোৰ সমান এইটোৰ সমান মানকেইটা গোটেইকেইটা কি একে মান তাৰ মানে কিউ কোণটো কাৰ সমান আৰ কোণৰ সমান এতিয়া ইয়াতে তোমালোকে কি লিখিব পাৰা চোৱা ইয়াতে কি লিখিব পাৰা এই যে কিউ কোণটো কাৰ সমান কিউ কোণটো কাৰ সমান আৰ কোণৰ সমান যদি কিউ কোণটো আৰ কোণৰ সমান হয় এতিয়া তোমালোকৰ আমি সমদ্বিবাহু ত্ৰিভুজত পাইছিলো যে কিউ কোণৰ বিপৰীত বাহু কোণডাল PR আৰু আৰ কোণৰ বিপৰীত বাহু PQ কোণ দুটা যদি সমান হয় ইহঁতৰ বিপৰীত ফালৰ যে বাহু দুডাল সমান হ'ব তাৰ মানে PR সমান PQ তাৰ মানে PR সমান কি হৈছে PQ এইডাল বাহু সমান এইডাল বাহু তাৰ মানে এইটো কি ত্ৰিভুজ হ'ল সমদ্বিবাহু ত্ৰিভুজ হ'ল এইখিনি মই তোমালোকক বুজালো এতিয়া মই ইয়াতে লিখিম তোমালোকৰ চোৱা সমাধানটো কেনেকৈ কৰে লিখিম সলিউশন বুলি লিখো তোমালোক সমাধান বুলি লিখিবা ত্ৰিভুজ PQR ৰ PS by SQ is equal to PT by TR দিয়া আছে যদি PS by SQ PT by TR সমান হয় অনুপাত দুটা তেন্তে কি হ'ব তোমালোকে কি লিখিব পাৰিবা ST বাহুডাল কাৰ সমান্তৰাল হ'ব QR ৰ সমান্তৰাল হ'ব ST সমান্তৰাল QR মই ইয়াতে তোমালোকক দিছো ST সমান্তৰাল QR ইয়াতে লিখা উপপাদ্য মতে উপপাদ্য মতে কোনটো উপপাদ্য 6.2 আছে তোমালোকে চাই লবা এইটো হয় যদি ST আৰু QR সমান্তৰাল হয় তেতিয়াহলে এইটো কোণ আৰু এইটো কোণ কি হ'ব PST কোণ কাৰ সমান হ'ব PQR ৰ সমান হ'ব এইটো অনুৰূপ কোণ বুলি লিখা অনুৰূপ কোণ সমান্তৰাল বাহুৰ একেফালৰ কোণ ঠিক আছে এতিয়া এই কন্ডিশনটো লিখাচোন PST কাৰ সমান এইটো PRQ ৰ সমান এইটো কি দিয়া আছে এইটো দিয়া আছে এইটো 1 নম্বৰ বুলি দিয়া আৰু এইটো 2 নম্বৰ এতিয়া তোমালোকে 1 নং আৰু 2 নম্বৰৰ পৰা কি লিখিব পাৰিবা PST কাৰ সমান PQR ৰ সমান আৰু PRQ ৰ সমান তাৰ মানে এতিয়া তোমালোকে এইটো লিখিব পাৰানে PQR
সমান পি আৰ কিউ এইটো চোৱা এইটোৰ সমান এইটোৰ সমান গতিকে তোমালোকে লেফট হ্যান্ড সাইড আৰু রাইট হ্যান্ড সাইডটো চালে তোমালোকে গম পাবা যে এইটো কোন পি কিউ আৰ কোন কাৰ সমান পি আৰ কিউৰ সমান এইটো আমি লিখিছো কোৰ পৰা লিখিছো 1 নম্বৰ আৰু 2 নম্বৰ সমীকৰণ দুটাৰ পৰা ইকুৱেশ্যনটোৰ পৰা কি কৰিছো আমি এইটো পালো এতিয়া যদি পি কিউ আৰ = পি আৰ কিউ পি কিউ আৰ = পি আৰ কিউ হয় কোন দুটা যদি সমান হয় বিপৰীত বাহুবিলাক কি সমান হ'ব এতিয়া পি কিউ আৰৰ বিপৰীত বাহু কোনডাল পি আৰ লিখা ইয়াতে পি আৰ আৰু পি আৰ কিউ ইয়াৰ এই কোণটোৰ বিপৰীত বাহু কোনডাল পি কিউ ইয়াতে লিখা পি কিউ তাৰ মানে এটা ত্ৰিভুজৰ কি হৈ গল দুডাল বাহু কি হৈ গল সমান হৈ গল ঠিক আছে বিপৰীত কোণ এই ইয়াতে লিখা সমান ধৰ্ম ত্ৰিভুজৰ সমান কোণৰ কি বিপৰীত বাহু সদায় সমান কাৰ ত্ৰিভুজৰ সমান কোণৰ বিপৰীত বাহু সদায় সমান কোণৰ বিপৰীত বাহু সদায় সমান এতিয়া ত্ৰিভুজ লিখা পি কিউ আৰৰ ত্ৰিভুজ পি কিউ আৰৰ পি আৰ সমান পি কিউ গতিকে ত্ৰিভুজ পি কিউ আৰ এটা সমদ্বি বাহু ত্রিভুজ ঠিক আছে এইখিনি আমাৰ চাব লগা আছিল এইখিনি কি আছে আমাৰ দিয়া থাকা কাৰণে আমি এইটো উপপাদ্য মতে আমি কি পাম সমান্তৰাল যদি হয় তেতিয়া হলে ইহতৰ অনুৰূপ কোণ দুটা পাম অনুৰূপ কোণৰ লগত আমাৰ এইটো কোণৰ কি আছে এটা কোণৰ মানটো সমান হৈছে গতিকে 3 নম্বৰটো আমি অটোমেটিক্যালি কি পাম সমান পাম যদি সমান দুটা কোণ পালো এটা ত্ৰিভুজৰ দুটা কোণ কি পালো আমি সমান পালো গতিকে সমান কোণৰ বিপৰীত বাহুবোৰ সমান যদি বিপৰীত বাহুবোৰ দুটা সমান হৈ গল তেতিয়া এইটো কি হৈ গল সমদ্বিবাহু ত্ৰিভুজ হৈ গল আমি কি কৰিলো প্ৰমাণ কৰিলো পি কিউ এটা সমদ্বিবাহু ত্ৰিভুজ গতিকে আমি কি কৰিলো পি কিউ আৰ এটা সমদ্বিবাহু ত্ৰিভুজ বুলি প্ৰমাণ কৰিলো তোমালোক এইটো ধুনিয়াকৈ লিখি লোৱা সোৱা দুবাৰমান চাবা ক্লাছটো দুবাৰমান চাবা বুজি পাবা এই ক্লাছটো বুজি পালে অনুশীলনীৰ ভিতৰত থকা গোটেইখিনি বুজি পাবা আৰু পৰীক্ষাটো আহি যাব পাৰে তোমালোকৰ 3 মাৰ্কছৰ কাৰণে আহি যাব পাৰে এনেকৈ কৈ দিব ত্ৰিভুজৰ চিত্ৰটো এনেকৈ দিব ডায়াগ্ৰামটো দিব দি পেলাই এইটো কোৱেশ্চনটো এনেকৈ লিখি দিব তোমালোকে এহিনি এনেকৈ ধুনিয়াকৈ লিখিবা আৰু কন্ডিশন বিলাক কি কৰিবা তোমালোকে সাইডে ধুনিয়াকৈ কন্ডিশন বিলাক লিখি দিবা ঠিক আছে আজিলৈ কি কৰিলো এহিনিয়ে কৈ আজিৰ ক্লাছটো কি কৰিলো সামৰণি মাৰিলো